Hello friends, আজি মই আফটাৰ ইফেক্টত এটা নতুন টেক্সট এনিমেশ্যন শিকাম সেইটো কয় লিকুইড টেক্সট এনিমেশ্যন সেই টেক্সট এনিমেশ্যনটো ক্ৰিয়েট কেনেকৈ কৰে তাকে শিকাম কি ইফেক্টৰ প্ৰয়োজন হয় কেনেকুৱা কালাৰৰ প্ৰয়োজন হয় যদি আপোনালোকে এই ইফেক্টটো ক্ৰিয়েট কৰাটো শিকিব বিচাৰে তেতিয়াহ'লে কেনেকৈ ক্ৰিয়েট কৰে আহক আমি তাকে চাওঁ এতিয়া চাবা আফটাৰ ইফেক্টটো ওপেন কৰিয়া আপোনালোকে কি কৰিব ইয়াতে নিউ কম্পোজিশন আছে এটা কম্প 1ত গৈ সাইজ দিব ওয়াইডত 1920 1080 30 fps সেকেন্ড ডিউৰেশন মানে কিমান দীঘল হ'ব ভিডিওটো ইন্ট্ৰোটো 10 সেকেন্ড ওকে কৰিব তাৰপিছত এতিয়া আমি 25 আছে ইয়াতে ফিট কৰি দিছো প্ৰথম আমি কৰি এই যে টেক্সট টুলটো লৈ ইয়াতে আমি এটা ওয়ার্ড লিখিলাম আপোনালোকৰ যি পছন্দৰ ওয়ার্ড আছে হেতু লিখিলাম এটো ওয়ার্ড লিখিছো আৰু ডাবল ক্লিক কৰিছো ক্যাৰেক্টাৰত গৈছো ক্যাৰেক্টাৰ যদি আপোনালোকৰ অন হোৱা নাই উইন্ডোজত গৈ ইয়াতে ক্যাৰেক্টাৰ পেনেল আছে এটো টিক কৰি থক এই ফন্টছটোৰ নাম হৈছে মিলকাৰ তাৰপিছত কি কৰিবা এতিয়া এই লেয়াৰটো সিলেক্ট কৰি কিবোৰ্ডত কন্ট্ৰোল প্ৰেছ কৰি এংকাৰ পইণ্ট টুল যে আছে ইয়াতে ডাবল ক্লিক কৰিব এংকাৰ পইণ্টটো মাজত গুছি যাব তাৰপিছত এনেকুৱা এটা ৰেড ৰিফ্ৰেছ ডিসেবল বুলি আহিব কাৰণ এইটো বস্তু আহে কেপছ লক অন থাকিলে কেপছ লকটো অফ কৰি দিব এনেকুৱাকৈ আহিব তাৰ পিছত কি কৰিবা এই লেয়াৰটো সিলেক্ট কৰিবা এলাইনত যাব যদি এলাইনো অন হোৱা নাই উইন্ডোজত গৈ ইয়াতে যে আছে এলাইন টুলটো অন কৰি লবা তাৰপিছত এলাইন টুলত গৈ এইটো টেক্সটটো মিডিলত কৰি লবা লৈ পিনে ইয়াৰ যোনটো ভ্যালু হেতু আমি মাউসৰ স্ক্ৰল হইলে দি এনেকে জুম আউট জুম ইন কৰি লও জুম আউট কৰি লও তাৰপিছত এতিয়া কি কৰিব বাহিৰত এবাৰ ক্লিক কৰিব টেক্সট লেয়াৰটো সিলেক্ট হ'ব নিদিব তেতিয়া মাস্কিং হ'ব বাহিৰত এবাৰ ক্লিক কৰিব লেয়াৰটোৰ কৰি ইয়াতে যে আছে ৰেক্টেঙ্গল শেপ টুল এটুত ক্লিক কৰিব এটা আপোনালোকে শেপ এনেকে ক্ৰিয়েট কৰিব কৰিবিনে এই শেপ লেয়াৰটো সিলেক্ট কৰি আপোনালোকে ইফেক্টস পেনেলত যাব উইন্ডোজত ইফেক্ট যে আছে এই ইফেক্টস প্ৰিসেট এটুত ক্লিক কৰিব কৰিবিনে ইয়াতে সার্চ কৰিব টাৰ্বুলেন্ট ডিসপ্লে TU আৰু এই টাৰ্বুলেন্ট ডিসপ্লে ইফেক্টটো সেই শেপ লেয়াৰটো ড্ৰেগ কৰিব কৰিবিনে ইয়াত 50 ৰ এমাউন্টত আপোনালোকে 300 কৰিব আৰু ইয়াতে যোনটো ইভলিউশন আছে ইয়াতে আপোনালোকে অল্টাৰ প্ৰেছ কৰি এই ষ্টপ ওয়াটছৰ আইকনটোত এবাৰ ক্লিক কৰিব কৰাৰ পিছত ইয়াতে আপোনালোকে স্ক্ৰিপ্ট আহিব এক্সপ্ৰেছন বুলি কয় এটোক ইয়াতে আপোনালোকে ক্যাপছ লকটো অফ কৰি ইয়াতে লিখিব টাইম ষ্টাৰ 500 কৰি বাহিৰত এবাৰ ক্লিক কৰি দিব আপোনালোকৰ এনেকা এটা ইফেক্ট এটা ক্ৰিয়েট হ'ব তাৰপিছত এতিয়া মই কি কৰিম বা আপোনালোকে সাইজটো এৰেঞ্জ কৰিব পাৰে বা এমাউন্টটো আপোনালোকে প্ৰায় 160 ৰাখি এনেকে আপোনালোকে টেষ্ট কৰি আপোনালোকৰ মতে ওয়েবটো চাব পাৰে তাৰপিছত এইটো আপোনালোকে ক্লোজ কৰি দিয়ক দি পিনে ইয়াত এটা আৰু এটা ইফেক্টৰ প্ৰয়োজন হ'ব ৰগেন এইচ ROUGHCN এই ইফেক্টটো আনি ড্ৰেগ কৰক এই সাইজৰ জায়গাত আপোনালোকে 25 কৰক আৰু স্কেল 160 কৰক কৰি ওকে কৰক তাৰপিছত কি কৰিব এই শেপ লেয়াৰটো সিলেক্ট কৰিব কিবোৰ্ডত প্ৰেছ কৰিব P এটা কি ফ্ৰেম দিব 2 সেকেন্ডত যাব এটা কি ফ্ৰেম দিব আৰু ফার্স্ট ফ্ৰেমত আহিব আহি এই লেয়াৰটো আপোনালোকে এনেকে টেক্সটৰ বাহিৰত থব আৰু এই লাষ্টৰ লেয়াৰ কি ফ্ৰেমটোত গটেই টেক্সটটো কভাৰ হৈ যোৱাকে আপোনালোকে পজিশনটো সেট কৰিব কৰি ইয়াতে ট্ৰেকমেট যদি আহা নাই আপোনালোকে এইখিনি ট্ৰেকমেট কিবোৰ্ডত F4 প্ৰেছ কৰিব নানৰ জায়গাত আলফামেট কৰিব তাৰপিছত আপোনালোকৰ এনেকে এটা ইফেক্ট এটা ক্ৰিয়েট হ'ব তাৰপিছত এতিয়া কি কৰিব এই দুটা লেয়াৰ সিলেক্ট কৰিব কৰি ৰাইট ক্লিক কৰি প্ৰিকম ওকে কৰিব তাৰপিছত ৰাইট ক্লিক কৰিব নিউ সলিড ইয়াতে আপোনালোকে এটা ব্যাকগ্ৰাউণ্ড এটা দিব দি ওকে কৰিব সেই লেয়াৰটো টেক্সট মানে প্ৰিকমটো তলত থব থৈ পিনে আপোনালোকে এনেকে এবাৰ প্লে কৰি চাব এতিয়া মই
এই ৱেবটোৰ মাল্টিপল ৱেব বনাব বিচাৰোঁ কি কৰিম ওপৰৰ লেয়াৰটো কণ্ট্ৰল ডি প্ৰেছ কৰিম আমি 15টা ফ্ৰেম আগুৱাই যাম যাই পিনে এই যোনটো লেয়াৰ আছে ইয়াতে আমি এটা ইফেক্ট দিম FI ডাবল L ফিল ইফেক্ট এই ফিল ইফেক্টটো আমি প্ৰথমটো যোনটো লেয়াৰ আছে ডুপ্লিকেট কৰিলে সেইটো ড্ৰেগ কৰিব কৰি আপোনালোকে চাব পাৰে এনেকৈ ৰেড কালাৰ এটা আহিছে ৰেডৰ জায়গাত আমি কি কৰিম ব্লু কৰিম ওকে কৰি দিম তাৰ পিছত আমি এই লেয়াৰটো অকমান আৰু আগুৱাই আনিছো আনি পিনে এই লেয়াৰটো আৰু ডুপ্লিকেট কৰিম কৰি অকমান আগুৱাই নিম নি আমি ইয়াৰ কালাৰটো চেঞ্জ কৰি অলপ লাইট একুয়া টাইপ কালাৰটো দি দিছো আৰু আপোনালোকৰ ইফেক্টটো ক্ৰিয়েট হৈ গৈছে এনেকৈ এই ইফেক্টটো ক্ৰিয়েট কৰা হয় যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ টেক্সট এনিমেশ্যন বা ভিডিও এডিটিংৰ টিপছ এণ্ড ট্ৰিক্স শিকিবৰ কাৰণে আজিলৈ এইখিনি থ্যাংক ইউ